নমস্কাৰ বন্ধুসকল, মোৰ নাম চাইবুল হয় আৰু আপোনালোকে দেখি আছে আসাম বেস্ট ইউটিউব চেনেল আপোনাৰ লেংগুৱেজ অসমীয়াতে। আজিৰ ভিডিঅ'তে আমি শিকিম যে কেনেধৰণে ফেচবুকত আমি পইচা এড কৰিব পাৰোঁ আমাৰ বেংকৰ পৰা বা পে'টিএম ৱালেটৰ পৰা। চোৱা, এতিয়া ভাবি আছা যে ফেচবুকত আমি কিয় পইচা এড কৰিব লাগে? ধৰি লোৱা আমাৰ কিবা এটা বিজনেছ আছে বা ইউটিউবৰ ভিডিঅ' হ'ব পাৰে, এডভাৰ্টাইজ দিবলৈ বিচৰা ফেচবুকত, তেনেহ'লে সেই সময় ফেচবুকত আমি পইচা দিব লাগিব। যদি পইচা আমি দিবলৈ যাওঁ তেনেহ'লে বেংকৰ পৰা হওক না কিয় বা জ্বৰে পৰা হওক না কিয় আমি ফেচবুকত সবৰ আগতে পইচা এড কৰিব লাগিব। তাৰপিছত আমি ফেচবুকত এড দেখুৱাব পাৰিম, যিহেতু আমাৰ বিজনেছৰো এড দেখুৱাব পাৰিম বা ইউটিউব ভিডিঅ'ৰো এড দেখুৱাব পাৰিম বা কোনো ৱেবছাইটৰো এড দেখুৱাব পাৰিম। তেনেহ'লে চোৱা, এনেধৰণৰ যদি মনত আছে যে ফেচবুকত এড চলাবলৈ, আজিৰ ভিডিঅ'টো লাষ্টলৈ চাই যোৱা, যে আজিৰ ভিডিঅ'তে শিকি লোৱা যে কেনেধৰণে পইচা এড কৰিবা ফেচবুকত বেংকৰ পৰা, আৰু পিছৰ ভিডিঅ'তে শিকি যাবা যে কেনেধৰণে ফেচবুকত এড দিব পাৰিবা। তেনেহ'লে আহক এতিয়া আৰম্ভ কৰোঁ। আৰু ভিডিঅ' আৰম্ভ কৰাৰ আগতে মই ক'বলৈ বিচাৰোঁ, যদি এতিয়ালৈকে আসাম বেষ্ট চেনেলক ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ভিডিঅ'ৰ তলত দেখি পাই আছা ৰঙা টাইপৰ ছাবস্ক্ৰাইব বাটন ক্লিক কৰি ছাবস্ক্ৰাইব কৰি লোৱা। তেনেহ'লে মই ইয়াতে চোৱা অলৰেডি ফেচবুকত লগ ইন আছোঁ। আপোনালোকে নিজৰ ফেচবুক একাউণ্টত লগ ইন হৈ যাবা। ফেচবুক একাউণ্টত লগ ইন হোৱাৰ পিছত ইয়াতে আপোনালোকে দেখি পাই আছা তিনিকোণীয়া এটা চাৰ্কল আছে, এই চাৰ্কলৰ ওপৰত ক্লিক কৰিবা। আৰু চাৰ্কলৰ ওপৰত ক্লিক কৰাৰ পিছত ইয়াতে দেখি পাই আছা ছেটিং অপশ্যন, ছেটিং অপশ্যনত ক্লিক কৰিবা। আৰু ছেটিং অপশ্যনত ক্লিক কৰাৰ পিছতে একদম ইয়াতে লেফ্ট ছাইডতে চোৱা তলৰ পৰা তিনি নম্বৰ লিষ্টত পে'মেণ্ট অপশ্যন আছে, পে'মেণ্ট অপশ্যনত ক্লিক কৰি দিবা। আৰু পে'মেণ্ট অপশ্যনত ক্লিক কৰাৰ পিছতে ডাইৰেক্টলি এড মানি আহি যাব, কিন্তু মোৰ ইয়াত নাহিব, মই আগলৈ অলপ প্ৰচেছ কৰিব লাগিব। ইয়াতে মই কি কৰিম, এড বিলিং অপশ্যনত ক্লিক কৰিম। যিহেতু মই এইটো ক'বলৈ বিচাৰোঁ, পে'মেণ্ট অপশ্যনত ক্লিক কৰাৰ পিছতে যদি নতুন নতুন হোৱা তেনেহ'লে পে'মেণ্ট অপশ্যনত ক্লিক কৰাৰ পিছতে এড মানিৰ অপশ্যন আহি যাব, কিন্তু মই আগতে পইচা এড কৰিছোঁ, সেইকাৰণে ইয়াতে মোৰ যোনটো বিলিঙৰ ইনফৰ্মেশ্যন আছে, বিলিঙৰ ডেশ্ববৰ্ড আছে, সেইটোত গৈ আছে। মই দেখুৱাম অলপ পিছতে যে এড মানি কেনেধৰণে আপোনালোকৰ আহিব। এতিয়া মই ইয়াতে পে'মেণ্ট ছেটিং অপশ্যনত ক্লিক কৰি দিম। আৰু এতিয়া মোৰ সন্মুখত এড মানিৰ অপশ্যনটো আহি যাব। আপোনালোকে যদি নতুন নতুন হোৱা পে'মেণ্ট ছেটিং অপশ্যনত, যিহেতু পে'মেণ্ট অপশ্যনত ক্লিক কৰাৰ পিছতে এড মানিৰ অপশ্যনটো আহি যাব। এতিয়া চোৱা, ইয়াতে মোৰ বেলেঞ্চ দেখুৱাই আছে 55 টকা। যিহেতু আগৰ পৰা অলৰেডি ফেচবুকত, যিহেতু ফেচবুক বেলেঞ্চ মোৰ আছে, মই আগতে এড কৰিছিলোঁ মোৰ বেংকৰ পৰা, তেনেহ'লে চোৱা মই অলপ আগতে কৈছিলোঁ যে পে'মেণ্ট অপশ্যনত ক্লিক কৰাৰ পিছতে এড মানিৰ অপশ্যন আহি যাব। ইয়াতে চোৱা অলপ দূৰতে আহিছে, যিহেতু অলপ আগলৈ প্ৰচেছ গৈছে, কিয়নো মই আগৰ পৰা পে'মেণ্ট এড কৰিছোঁ সেইকাৰণে। যদি নতুন নতুন হোৱা তেনেহ'লে ডাইৰেক্টলি এড মানিৰ অপশ্যন আহি যাব, আৰু যদি পুৰণা হোৱা, যিহেতু আগৰ পৰা ফেচবুকত পইচা এড কৰিছা, তেনেহ'লে মই যেনেধৰণে এড মানি অপশ্যনত আহিছোঁ তেনেধৰণে আহিব লাগিব, ছেম প্ৰচেছ হয়। এতিয়া মই কি কৰিম, ইয়াতে এড মানি অপশ্যনত ক্লিক কৰি দিম। আৰু এড মানি অপশ্যনত ক্লিক কৰাৰ পিছতে ইয়াতে পপ আপটো আহি যাব, যে আমি ক'ৰ পৰা পইচা এড কৰিবলৈ বিচাৰোঁ। এতিয়া চোৱা ইয়াতে পে'মেণ্ট মেথড আহি গৈছে। ইয়াতে চোৱা চবৰ আগতে দেখি পাইছা ক্ৰেডিট অ' ডেবিট কাৰ্ড, যিহেতু আমি ক্ৰেডিট কাৰ্ড বা ডেবিট কাৰ্ডৰো যিহেতু পইচা এড কৰিব পাৰোঁ, বা নেট বেংকিঙৰো কৰিব পাৰোঁ, বা ফেচবুক এড কুপনৰো কৰিব পাৰোঁ, মই ইয়াতে পে'টিএম ৱালেট ইউজ কৰিম। সেইকাৰণে ইয়াতে মই পে'টিএম ৱালেটৰ আগতে চেকমাৰ্ক লগাই দিম। তাৰপিছত ইয়াতে কণ্টিনিউ অপশ্যনত ক্লিক কৰি দিম। আৰু কণ্টিনিউ অপশ্যনত ক্লিক কৰাৰ পিছত আগলৈ প্ৰচেছটো হৈ আছে। ইয়াতে চবৰ আগতে আমি পে'মেণ্ট এণ্টাৰ কৰিম, যিহেতু কিমান পইচা আমি এড কৰিবলৈ বিচাৰোঁ। ইয়াতে মই 100 টকা লিখি দি আছোঁ, কিয়নো মই 100 টকা এড কৰিবলৈ বিচাৰি আছোঁ, সেইকাৰণে মই ইয়াতে 100 টকা ফিল কৰিম। তাৰপিছত ইয়াতে ৰিভিউ পে'মেণ্ট অপশ্যনত ক্লিক কৰিম। আৰু ৰিভিউ পে'মেণ্ট অপশ্যনত ক্লিক কৰাৰ পিছত ইয়াতে চব মোক দেখুৱাই আছে যে কাৰেণ্ট বেলেঞ্চ মোৰ 55 টকা হয়, আৰু এমাউণ্ট ইয়াতে যদি মই 100 টকা এড কৰোঁ তেনেহ'লে 155 টকা হৈ যাব। এতিয়া মই মেক পে'মেণ্ট অপশ্যনত ক্লিক কৰিম। আৰু এতিয়া চোৱা ইয়াতে মোৰ পে'টিএমৰ ৰেজিষ্টাৰ মোবাইল নম্বৰটো এণ্টাৰ কৰিবলৈ জগা আহি যাব। ইয়াতে প্ৰচেছিংটো অলপ শ্ল' হৈ আছে, কিয়নো ইণ্টাৰনেট অলপ শ্ল' আছে, সেইকাৰণে ইয়াতে প্ৰচেছিংটো শ্ল' হৈ আছে। এতিয়া চোৱা ইয়াতে মোক কৈ আছে কণ্টিনিউ ইন পপ আপ এই অপশ্যনত ক্লিক কৰিবলৈ, তেনেহ'লে মই ক্লিক কৰি দিছোঁ। আৰু ক্লিক কৰাৰ পিছত ইয়াতে চোৱা প্ৰাইভেট ব্ৰাউজাৰ এটা অ'পেন হৈ গ'ল। আৰু এতিয়া চোৱা ইয়াতে মোক কৈ আছে লগ ইন টু পে'টিএম, ৰেজিষ্টাৰ পে'টিএম মোবাইল নম্বৰ, তেনেহ'লে যোনটো পে'টিএম ৱালেটত ৰেজিষ্টাৰ মোবাইল নম্বৰ আছে সেই মোবাইল নম্বৰটো এই বক্সত মই এণ্টাৰ কৰিম। তাৰপিছত মই কি কৰিম, ইয়াতে ৰিকুৱেষ্ট অ' টি পি অপশ্যনত ক্লিক কৰিম। আৰু এতিয়া পে'টিএম ৰেজিষ্টাৰ মোবাইল নম্বৰত এটা অ' টি পি আহিব, অ' টি পিটো মই এই বক্সত এণ্টাৰ কৰিম। আৰু যদি অ' টি পি নাহে তেনেহ'লে ইয়াতে চোৱা ৰিচেণ্ট অ' টি পি অপশ্যন আছে, ৰিচেণ্ট অ' টি পি অপশ্যনত ক্লিক কৰি দিবা। মোৰ ওচৰত অ' টি পি আহি গৈছে আৰু মই অ' টি পিটো এই বক্সত এণ্টাৰ কৰি লৈছোঁ। আৰু এতিয়া মই কি কৰিম, ইয়াতে লগ ইন ছিকিউৰলি অপশ্যনত ক্লিক কৰিম।
আৰু এতিয়া চোৱা ইয়াতে মোক দেখুৱাই আছে যে টোটেল আমি ফেচবুকত 100 টকা এড কৰি আছোঁ। লগতে ইয়াতে চোৱা মোক দেখুৱাই আছে যে পে'টিএম এভেইলেবল বেলেঞ্চ 3370 টকা মোৰ পে'টিএম ৱালেটত আছে, সেইকাৰণে ইয়াতে পে'মেণ্টটো দেখুৱাই আছে। এতিয়া মই কি কৰিম, ইয়াতে পে' নাও অপশ্যনত ক্লিক কৰি দিম। আৰু চোৱা ইয়াতে প্ৰচেছিং হৈ আছে, প্ৰচেছিং হোৱাৰ সময়ত বেক বাটন বা ৰিফ্ৰেছ বাটন কেতিয়াও প্ৰেছ নকৰিবা, নহ'লে পে'মেণ্ট ফেইল হৈ যাব, কিন্তু বেংকৰ পৰা বা পে'টিএমৰ পৰা পইচা কাটি যাব। আৰু এতিয়া চোৱা ইয়াতে মোক দেখুৱাই আছে, থেংক ইউ, ইয়ৰ এড একাউণ্ট বেলেঞ্চ ইজ পেণ্ডিং, ইউ উইল বি নটিফাই হুৱেন দ্য মানি ইজ ইন ইয়ৰ একাউণ্ট। যিহেতু ইয়াতে মোক দেখুৱাই আছে মোৰ পে'মেণ্টটো পেণ্ডিং আছে, যেতিয়া পে'মেণ্টটো ছাকচেছ হৈ যাব নটিফিকেশ্যন আহি যাব, কিন্তু পে'মেণ্টটো ছাকচেছ হৈ গ'ল মই অ'কে প্ৰেছ কৰি দিম এতিয়া। আৰু অ'কে প্ৰেছ কৰাৰ পিছতে ইয়াতে চোৱা আপোনালোকে দেখি পাই আছা যিহেতু আজিৰ ডেটটো, আৰু এতিয়া চোৱা ইয়াতে এভেইলেবল বেলেঞ্চ 155 টকা হৈয়ে গ'ল। তেনেহ'লে চোৱা এনেধৰণে আপোনালোকে পে'টিএম ৱালেটৰ পৰা পইচা এড কৰিব পাৰিবা ফেচবুকত, বা নিজৰ বেংকৰ ডেবিট কাৰ্ডৰ পৰা ইনফৰ্মেশ্যন দিও পইচা এড কৰিব পাৰিবা। যদি বেংকৰ ডেবিট কাৰ্ডেৰে কেনেধৰণে পইচা এড কৰিবা সেইটো বিষয়ে যদি জানিবলৈ হয় তেনেহ'লে কমেণ্টত জনোৱা। তেতিয়াহ'লে আজিলৈকে ইমানেই, আগলৈ মিলি থাকিম আৰু এটা নতুন ভিডিঅ'লৈ। আসাম বেষ্টৰ ভিডিঅ' চাইয়ে থাকিবা, শিকি থাকিবা, লগতে লাইক এণ্ড শ্বেয়াৰ কৰিবা। যদি কিবা প্ৰশ্ন থাকে তেনেহ'লে কমেণ্ট বক্সত নিশ্চয় লিখিবা। বাই বাই।